হ্যালো গাইস, পাঁচ ইয়াত আহি ৰলে ৰোৱাৰ পিছত দুজনে পাৰ্টনাৰ ইয়াত আহি ফুল কৰিবলৈ আহিছিল। তাৰপিছত ইয়াত চালোঁ, এইয়ে তাত কি লিখা আছে মই কৈ দি আছোঁ। ইয়াত লিখা আছে হাজো ৰিজাৰ্ভ ফৰেষ্ট, আৰু বাছ তাতে ৰোৱাৰ পিছত মই ইফালে আহিলোঁ, পেচাব কৰিবলৈ আহিলোঁ। তাৰপিছত তাতে চালোঁ হাজো ৰিজাৰ্ভ ফৰেষ্ট, হাজো ফাৰ্ষ্ট মাতা পালোঁ। গাইস সকলে চাওক, আজি 12:11 বজাত এতিয়া আহি পালোঁ হজায়ৰ ফাৰ্ষ্ট মাতা পালোঁ। আজি সকলে চাব পাৰিব গোটেইখিনি, এই চাওক কি ধৰণৰ শাল গছৰ বাগান, এটা বাগান এই চাওক কি ধৰণৰ বাগান, আৰু সকলে চাব পাৰিব আৰু কি কি বস্তু আছে সকলে চাব পাৰিব। মই দেখাই দিম সকলো বস্তু। থাৰ্ড চেমৰ সকলো ছাত্ৰ ছাত্ৰী তাতে ৰ'লে, ইয়াত ৰৈ অলপ সময় ৰৈ থাকিব। তাৰপিছতেই বাহিৰৰ যিমানখিনি ঠাই আছে সকলো ঠাই যাবলৈ ধৰিব, আৰু অলপখিনি পিছতে যাব। গাইজ সকলে চাব পাৰিব। হেল্ল' গাইজ, সকলে চাওক, ইয়াত ছাত্ৰ ছাত্ৰীসকলে বাছ ৰোৱাৰ পিছত ইয়াত নামিছে। ইয়াত চাওক সকলৰ এতিয়া ভোক লাগিছে, এতিয়া গাইজ সকলো চাব পাৰিব। এয়া চাওক গোটেইখিনি ছাত্ৰ ছাত্ৰীসকলে ইয়াত নামিছে বাছৰ পৰা, দুটা বাছ লৈ ইয়াত আহিছোঁ, আৰু এই শিক্ষকসকলেও আহি আছে ইয়াত। এয়ে চাওক, শিক্ষক ছাৰ এতিয়া কৈ আছে সকলো বস্তু নমাবৰ কাৰণে কৈ আছে, আৰু এতিয়া মোৰ খোৱা বস্তু যিকেইটা বস্তু আছে সকলো এয়ে চাওক নামাই আছে, সকলো গাইজ চাব পাৰিব। এয়ে সকলো ছাত্ৰ ছাত্ৰীৰ ইয়াত ভোক লাগিছে, আৰু এতিয়া এয়ে চাওক আপেল আছে, পানী বটল আছে, আৰু বহুতো বস্তু আছে খোৱাৰ কাৰণে, সকলো গাইজ চাব পাৰিব। আজি লুৎপুৰে কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ ভোক লাগিছে, ৰাতিপুৱা 6:00 বজাৰ পৰা ঘৰৰ পৰা নামিছে জাউনি আহিবলৈ। সকলে চাওক গাইজ এয়ে কি হৈ আছে সকলো ছাত্ৰ ছাত্ৰী। এতিয়া ফাৰ্ষ্টৰ পৰা লাষ্টখিনি চালে গোটেইখিনি চাব পাৰিব। এয়ে মোক মাতিছিল দাদা বুলি, আৰু এয়ে চাওক দুটা মেম আহিছে, জাৰ্ণি সাজক পোৱা মোকা চাবলৈ আহিছে মেমসকলে, আৰু এয়ে ছাত্ৰ ছাত্ৰীসকলে আহিছে। এতিয়া ভোক লাগিছে, এতিয়া ফল মূল খোৱা হ'ব, সকলো গাইজ চাব পাৰিব। এয়ে সকলো থিয় হৈ আছে, আৰু বহুতো ছাত্ৰ ছাত্ৰী ইয়াত বহি আছে খোৱাৰ কাৰণে। এয়ে চাওক পাত থালবিলাক লৈ ইয়াত বহিছে সকলে চাওক গাইজ। আলুবতী লুৎপুৰে কলেজৰ থাৰ্ড চেমৰ সকলো ছাত্ৰ ছাত্ৰীক চাব পাৰিব গাইজ। এয়ে চাওক গোটেই থাৰ্ড চেমৰ ছাত্ৰ ছাত্ৰী জাৰ্ণি আহিছে, হাজো জাৰ্ণি আহিছে, সকলে চাওক গাইজ। ছাত্ৰ ফ্ৰেণ্ড এটা এয়ে পাত লৈ দেখাই আছে যে ভোক লাগিছে, খাব বুলি কৈ আছে। এয়ে চাওক সকলো ফ্ৰেণ্ডসকলে থাল লৈ এয়ে মালপোৱা পাইছে, এতিয়া মালপোৱা সকলে খাই আছে। এয়ে চাওক এয়ে কণী দি আছে ইয়াত, কণীবিলাক সকলে খাই আছে, আৰু এয়ে চাওক। হেল্ল' বাৰ্টাৰ, আপোনাৰ ভোক লাগিছে নেকি এতিয়া, তাই নেকি আপোনাৰ কি খাই আছে এতিয়া, চিনি নাপায় নেকি, আপেল খাই আছে নেকি, তাই নেকি, বহু ভোক লাগিছে, বহু ভোক লাগিছে হয়নে, দোস্ত আপোনাৰ ভোক লাগিছে নেকি, কচুৰ ভোক লাগিছে তোমালোকৰো, মোৰ ফ্ৰেণ্ডসকলৰ ভোক লাগিছে এতিয়া, এতিয়া ডিম আৰু আপেল খাই আছোঁ এতিয়া, সকলোৱে চাওক গাইজ। মোৰ ফ্ৰেণ্ডসকলৰ এতিয়া ভোক লাগিছে, এয়া এতিয়া আপেল আৰু কণী আৰু মিষ্টি খাই আছে সকলে চাওক গাইজ। এয়ে ধুনীয়া কি ভাইটি, আপোনাৰ ভোক লাগিছে নেকি, কিমান ভোক লাগিছে, থেংক ইউ। বটল